সদায় মোৰ ষ্টেণ্ড ক্লিয়াৰ, বিজেপিও সাম্প্ৰদায়িক, এ আই ডি এফো সাম্প্ৰদায়িক, এই দুইটা পলৰ এটাও এটা মেৰুটো আমি থকা উচিত নহয়। অসমীয়া জাতিয়ে নিজাববীয়াকৈ স্বাধীনভাৱে আমাৰ জাতি গঠন কৰা উচিত। একেটা সময়তে আমি বিজেপিকো সাম্প্ৰদায়িক বুলি ভাবোঁ, একেটা সময়তে আমি এ আই ডি এফকো সাম্প্ৰদায়িক বুলি ভাবোঁ। আমি এ আই ডি এফৰ কথাটো নাই, আমি বিজেপিৰ কথাটো নাই, এইটো স্পষ্ট। মোক কোনোবাই কোনোবাই প্ৰশ্ন কৰিছে, কোনোবাই কোনোবাই সুধিছে, কোনোবাই কোনোবাই সামাজিক মাধ্যমত কৈছে যে আপুনি এ আই ডি এফৰ লগত সেইদিনা প্ৰেছ মিটত কিয় বহিলে। মই এ আই ডি এফৰ লগত বহিবলৈ যোৱা নাই। কংগ্ৰেছে এখন মিটিং পাতিছে, মিটিংখনত মাতিছে, মোক যিটো ছিট দিছে মই তাতে বহিব লাগিব, মই ক'ত বহিম নহ'লে। এখন কংগ্ৰেছৰ মিটিং, কংগ্ৰেছৰ প্ৰাৰ্থীজনক আমি সমৰ্থন কৰিছোঁ, তাত এ আই ডি এফো আহি বহিছে, ময়ো আহি বহিছোঁ, কিন্তু এ আই ডি এফৰ মিটিঙত মই যাবলৈ নাই, সাম্প্ৰদায়িক দলৰ লগত মই নাই। এইটো স্পষ্টকৈ মই আপোনালোকক সদায় মোৰ ষ্টেণ্ড ক্লিয়াৰ, বিজেপিও সাম্প্ৰদায়িক, এ আই ডি এফো সাম্প্ৰদায়িক, এই দুইটা পলৰ এটাও এটা মেৰুটো আমি থকা উচিত নহয়। অসমীয়া জাতিয়ে নিজাববীয়াকৈ স্বাধীনভাৱে আমাৰ জাতি গঠন কৰা উচিত। বিজেপি চৰকাৰৰ দিনত গণতন্ত্ৰ পূৰা ধ্বংস কৰি পেলাইছে। ডি চি অফিচৰ ক'ৰবাতনো বাৰু এম পি এজনৰ অফিচ থাকিব পাৰে নেকি ডি চি অফিচত? তেতিয়াহ'লে ডি চি অফিচত আমাৰ এম এল এবিলাকৰ তেতিয়াহ'লে অফিচ থাকিব লাগিব। আপুনি জানি আচৰিত হ'ব, আজি মিটিং হৈছে আমাৰ ডি আৰ এছ চিত, তাত যিমানবিলাক কমিটি বনাইছে ডিষ্ট্ৰিক্ট লেভেলৰ, এই যে আমাৰ এছ চি কমিটি, এছ টি কমিটি, ডেভেলপমেণ্টবিলাকৰ যিবিলাক কমিটি থাকে, তাত এজনো এম এল এক, আনকি ৰুলিং পাৰ্টিৰ এম এল এবিলাকক নুসুধাকে চৰকাৰে নিজৰ মতে, বিজেপি দলে নিজৰ মতে কমিটি বনাইছে। অৰ্থাৎ বিজেপি দলে নিজৰ ইচ্ছাত গোটেই দেশখন চলাব খুজিছে, আমাৰ সংবিধানখন বদলাই ল'ব খুজিছে, আমাৰ গণতান্ত্ৰিক প্ৰমূল্যবোধক ধ্বংস কৰিছে, আৰু দেশখনক আমাৰ ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক দেশৰ পৰিৱৰ্তে এখন সাম্প্ৰদায়িক আৰু এখন ফেচিবাদী দেশত পৰিণত কৰিব খুজিছে। এইটো এটা ভয়ানক ঘটনা, মানুহে বুজি পোৱা নাই, মানুহে ধৰ্মীয় উন্মাদনাত আছে। সেইকাৰণে আমি বেছি কথা ক'লেও আজিকালি লাভ নহয়, কাৰণ খেলটো হিন্দু মুছলমানৰ কৰি পেলাই দুদিনমান অপেক্ষা কৰি আছোঁ, সময় আহিব সকলোৰে ৰিজাল্ট। কোভিডৰ ব্যয়বিলাক কেনেকৈ কৰা হৈছে আৰু কোন কোন ঠিকাদাৰেনো কোভিডৰ কাম পালে তাৰ তালিকাখন বিচাৰিছিলোঁ, এই তালিকা তেওঁলোকৰ হাতত নাই বুলি, এতিয়ালৈকে তেওঁলোকে সংগ্ৰহ কৰিব পৰা নাই বুলি মোক উত্তৰ দিয়া নাই, উত্তৰে দিয়া নাই তেওঁলোকে। তাৰ ওপৰত এতিয়ালৈকে বহু আৰ টি আই পেলোৱা হ'ল, কোভিডৰ ব্যয়ৰ ৰিজাল্টটো কাকো নিদিয়ে। আমাৰ হাতত তথ্য আছে, আমি উলিয়াই লৈছোঁ কাগজ চৰকাৰৰ পৰা, আমাৰ নিজৰ সূত্ৰৰ পৰা কাগজ পত্ৰ উলিয়াই ৰেডি কৰি ৰাখিছোঁ যে আচলতে কোভিডক লৈ কেনেকুৱা ধৰণৰ ৰাজনীতি হ'ল, কাৰ পৰিয়াল ধনী হ'ল, কাৰ বিজনেছমেন ধনী হ'ল, কোনে ধন ঘটিলে, কেনেকুৱা কেলেংকাৰী হ'ল, সমস্ত কাহিনী আমাৰ একদম পূৰা ৰেকৰ্ডেড কৰি ৰখা হৈছে, ৰেকৰ্ডেড, হা ৰেকৰ্ডেড কৰি ৰখা হৈছে। আমি তাৰ আগতে গভৰ্ণমেণ্টৰ পৰা ফৰ্মেল তথ্যখিনি পাই লওঁ। আমি সুধিছোঁ যে মুখ্যমন্ত্ৰীৰ পুঁজিৰ পৰা কিমান টকা খৰচ হ'ল কোভিডত, স্বাস্থ্য বিভাগৰ যে বিশেষ ধৰণৰ পুঁজি কি কৰিছিলে, এইটো স্বাস্থ্যমন্ত্ৰীয়ে তেতিয়া বিশেষ পুঁজি যে তুলিছিলে, সেই পুঁজিৰ পৰা কিমান খৰচ হ'ল, আৰোগ্য নিধিৰ পৰা। আমি সুধিছিলোঁ যে আৰোগ্য নিধিৰ এই যে কি কয় এই গৰম চোলাটো কি বুলি কয়, এইটো পিপিকিট, পিপি কিটটো কিনোতে কিমান দাম, বেলেগ বেলেগ ষ্টেটৰ লগত তুলনা কোনে পাইছে, চব বস্তু উলিয়াই মেলি ৰেডি কৰি ৰাখিছোঁ। কিন্তু এই ফৰ্মেলি যেতিয়া আৰ টি আইৰ ৰিজাল্টটো পোৱা নাই, আৰু এছেম্বলিত সেইকাৰণে আৰ টি আই নোপোৱাৰ কাৰণে এছেম্বলিত মাৰি দিছিলোঁ, এছেম্বলিতো নাই দিয়া, গতিকে কোভিডত যে কিমান ডাঙৰ কেলেংকাৰী আছে, কোভিডক যে লৈ যে কিমান ধৰণৰ খেলা হ'ল, কোনোবাই ইমেজ বিল্ডিং কৰিলে আৰু তাৰ লগত কিমান ধন ঘটিলে, এই প্ৰশ্নবিলাকৰ ৰিজাল্ট অসমৰ মানুহে পাব এদিন।